পোহৰৰ উৎসৱ দীপাৱলীলৈ মাজত মাত্ৰ কেইটামান দিন। দীপাৱলী নিশা ৰাজ্যৰ প্ৰতিটো পৰিয়ালৰ ঘৰ পদূলি আলোকেৰে উজ্বলাই তুলিবলৈ এতিয়া ব্যস্ত হৈ পৰিছে ৰাজ্যৰ মৃৎশিল্পীৰ লগত জড়িত লোকসকল। মাটি চাকি নিৰ্মাণত ব্যস্ত হৈ পৰিছে কুমাৰ সম্প্ৰদায়ৰ শিল্পীসকল। মাৰ্ঘেৰিটাতো এতিয়া মৃৎশিল্পীসকল ব্যস্ত হৈ পৰিছে মাটি চাকি নিৰ্মাণ কৰাত। মাৰ্ঘেৰিটা মাকুম পথাৰ পঞ্চায়তৰ অন্তৰ্গত গোপালপালৰ পৰিয়ালটো এতিয়া ব্যস্ত হৈ পৰিছে মাটি চাকি নিৰ্মাণ কৰাত। দীপাৱলী উপলক্ষে প্ৰায় 5,000 মাটি চাকি নিৰ্মাণ পৰিকল্পনা কৰিছে শিল্পী গোপালপালৰ পৰিয়ালে। পূৰ্বপুৰুষৰ দিনৰ পৰাই এই মৃৎশিল্পৰ লগত জড়িত গোপালপালৰ পৰিয়ালটো আজিও অতি কষ্টৰ মাজেৰে পুৰণি কুটিৰ শিল্পটো জীয়াই ৰখাৰ অপ্ৰাণ চেষ্টা গোপালপালৰ। চৰকাৰৰ সহায়ৰ অবিহনে এই মৃৎশিল্পীসকলক জীয়াই ৰখাটো এতিয়া অতি কঠিন হৈ পৰিছে এই শিল্পৰ লগত জড়িত লোকসকলৰ বাবে। এইবাৰ দীপাৱলী উপলক্ষে আপোনালোকে কিমান মাটি চাকি সজাৰ কথা ভাবিছে বনাইছে? এতিয়া সময়ো নাই, দুই তিনিদিন আছে সময় আৰু শুকাব লাগে। এই মাটি আপোনালোকে ক'ৰ পৰা ক্ৰয় কৰে? ক'ৰ পৰা মাটি এইফালে যেতিয়া ভাটাত মাটি চাটি আহে তেতিয়া আহে, পথাৰৰ ফালৰ পৰা আহে, গাঁৱৰ ফালৰ পৰা পথাৰত মাটি চাটি কাটে তেতিয়া পেলাওঁ। এতিয়া বুলিও নহয় বুলিও নকওঁ, চলি আছে, চলাই আছোঁ। কি ক'ম আৰু, সহায় চৰকাৰে কি সহায় কৰিব আৰু ক'বলৈলগীয়া একো নাই আৰু। আপোনালোকৰ ব্যৱসায় কেনেধৰণে আগবাঢ়িছে? ব্যৱসায় মানে এনেকৈ ধৰক সৰু মোৰ চাকি চুকি বনাই থাকোঁ, সেইবিলাকে আৰু কাষ্টমাৰ আছে, এনেকৈ জ্বলাই ওলাই কিনি বিক্ৰী কৰোঁ আৰু এনেকৈ আগবাঢ়ি আছোঁ। হয়, আপোনালোকৰ এই কৰ্ম কৰি পৰিয়াল পোহপাল দিয়াত অসুবিধা হয়নি? মানে সুবিধা নহ'লেও চলি আছে আৰু, চলা নিচিনা হৈছে। এতিয়াতো চাকৰি কৰি নহয় না যে 20,000-30,000 টকা মাইনাত পাম, এনে চলি আছে আৰু যেনে তেনে। কিমান বছৰৰ পৰা আপোনালোকে এই ব্যৱসায়? বেছি দিন হোৱা নাই, আমাৰ ল'ৰাটো আগত ৰাজমিস্ত্ৰী হাজিৰা কৰিছিলে, তো এই বিয়া পাতিবলৈ আগত এই 3-4 বছৰ ধৰি মানে যোগালী কাম কৰিছিলে। আগত 3-4 বছৰ হ'ল সৰু সৰু বিয়া চাকি চুকি এইবিলাক চুৰু কৰিলে আৰু। এতিয়া মানে সেইবিলাকে পাতিল চাকি এইবিলাকে ঘৰতে বনাইছে, ল'ৰাটোৱে বনাইছে, আৰু আমি মানে যিমান পাৰোঁ সহায় কৰোঁ ল'ৰাটোক। বজাৰত এতিয়া মাটি চাকি চাহিদাৰ কেনেকুৱা? চাহিদা আছে আৰু, মাৰ্কেটত যেনেকৈ তেনেকৈ চাহিদাটো, মাৰ্কেট যেনেকৈ চলিছে তেনেকৈ হয়। এই যিহেতু আপোনালোকে ইমান কষ্টত পৰিয়াল পোহপাল দিবলগীয়া হৈছে, চৰকাৰৰ পৰা বিশেষ কিবা সুবিধা পাইছে নেকি? চৰকাৰ মিছা কথা নকওঁ, চৰকাৰৰ পৰা ঘৰ পাইছোঁ চৰকাৰৰ পৰা। আৰু যদি চৰকাৰে এতিয়া আমাৰ চকুটোও বেয়া আছে, ষ্টক মাৰিছে, মানুহ মুখটো ভালকৈ মই চাই নাপাওঁ, আন্ধাৰ আন্ধাৰ চাব, কিন্তু মই এনেকৈ ঘৰত কাম কৰি আছোঁ, যেনে তেনে বুঢ়ী চুৰী বিষ হ'লেও মই মা ল'ৰাটোৰ লগত সহায় কৰি আছোঁ, মাল চাল ওলাই আছোঁ, কি কৰিম, ল'ৰাটো অকলে নোৱাৰে, এতিয়া কৰিবই লাগিব। মোৰ তাতো হাজিৰা কাম কৰে বাহিৰত, এতিয়া যেনে তেনে আৰু এইবিলাক কৰি কিনে পেটটো চলাব লাগিব। চৰকাৰৰ সহায়তো পালোঁ কিন্তু ঘৰ পালোঁ, মিছা কথা কেলে কম নো। মাৰ্ঘেৰিটাৰ পৰা বিকাশ বৰুৱাৰ ৰিপৰ্ট, টিভি নিউজ।